মৰণা হৈছে আমাৰ অসমীয়া কৃষি সমাজ জীৱনৰ এনেকুৱা এটা অংশ যিটো অংশত এজন কৃষকে গোটেই বছৰটো কৰা পৰিশ্ৰমৰ ফলখিনি সোমাই থাকে। পৰিয়ালটোক ভোকে নাৰাখিবৰ কাৰণে কৰা গোটেই বছৰটোৰ পৰিশ্ৰমৰ সেই আশাখিনি, সেই ভৰসাখিনি, সেই সপোনখিনি সোমাই থাকে মৰণাৰ মাজত। বছৰৰ শেষ মৰণাৰ দিনাখন এসাঁজ ভাত লগে ভাগে খোৱাটো আমাৰ পৰম্পৰাৰ দৰে, গতিকে এইবাৰো আমি তাৰ ব্যতিক্ৰম নহ'লো। অম্বিকাগিৰি ৰায়চৌধুৰীদেৱৰ ভাষাৰেই কওঁ, আমি আমাৰ বজাৰৰ ৰক্ষা কৰিম, আমি আমাৰ পথাৰৰ ৰক্ষা কৰিম, আৰু তাৰ পাছত অসমীয়া জাতি